শ্রী মনীষ সিসোদিয়াই এখন প্রেছ কনফারেন্স করেছিল। সেই প্রেছ কনফারেন্স সমস্ত রেকর্ডিং খিনি যেটো দল আছে আপ বলে আম আদমি পার্টি ইউটিউব চ্যানেল তাতে আপলোড করা হয়েছিল গোটেই প্রেছ কনফারেন্স। সেই প্রেছ কনফারেন্স মনীষ সিসোদিয়া ডাঙরিয়ায় মাননীয় মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাক ভ্রষ্টাচারৰ লগত জড়িত বুলি কিছুমান অভিযোগ আনিছিলে আৰু তেওঁ কৈছিলে যে মাননীয় মুখ্যমন্ত্রী যিটো সময়ত হেলথ মিনিষ্টাৰ আছিল অসমৰ 2020 চনৰ পেণ্ডেমিকৰ সময়ত নিজৰ পৰিবাৰৰ নামত পৰিবাৰৰ এটা কোম্পানি আছে জে চি বি ইণ্ডাষ্ট্ৰিজ বুলি সেই কোম্পানীক পি পি ই কিটৰ ঠিকা দিছিলে বুলি কৈছে আৰু লগতে এইটোও কৈছে যে অন্যসকলক 600 টকাত যদি পি পি ই কিট কিনা হৈছিলে জে চি বি ইণ্ডাষ্ট্ৰিজক 900 টকাত যে পি পি কিটৰ ঠিকা দিয়া বুলি কৈছিলে। তাৰ লগতে অসমৰ মাননীয় মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে বিভিন্ন কথা কৈছিলে বিশেষকৈ তেওঁ ভ্ৰষ্টাচাৰৰ লগত জড়িত বুলি মূল উদ্দেশ্যটো তেওঁ সেইটোৱে কৰাৰ চেষ্টা কৰিছিলে। এই সম্পৰ্কত অসমৰ মাননীয় মুখ্যমন্ত্ৰীয়ে যথেষ্ট দুখ পাইছিলে আৰু তেখেতে যিখিনি কথা উপ মুখ্যমন্ত্ৰী সিসোদিয়া ডাঙৰীয়াই প্ৰেছ কনফাৰেন্সত দাঙি ধৰিছিলে সমস্ত কথাখিনি যে কোনো ধৰণৰ তথ্যৰ ভিত্তিত নহয় আৰু সমস্ত কথাখিনি মিছা কথা এটাৰ ওপৰত প্ৰতিষ্ঠিত বুলি তেওঁ জানিছিলে আৰু তাৰ কাৰণে তেওঁ এটা কেছ কৰাৰ ব্যৱস্থা কৰিলে যিহেতু কোনো ধৰণৰ ক্লেৰিফিকেশ্যন নাহিলে মাননীয় উপ মুখ্যমন্ত্ৰী সিসোদিয়া ডাঙৰীয়াৰ পৰা আৰু সেইকাৰণে অসমৰ মাননীয় মুখ্যমন্ত্ৰীয়ে যোৱাকালি কামৰূপ ৰুৰেলৰ যিখন চিফ জুডিচিয়েল মেজিষ্ট্ৰেট কোৰ্ট আছে তাতে এটা ক্ৰিমিনেল ডিফেমেশ্যন কেছ ৰুজু কৰিছে আণ্ডাৰ ছেকশ্যন 499, 500 and 501 আই পি চি য'ত কোৱা হৈছে যে যিখিনি কথা সিসোদিয়া ডাঙৰীয়াই ক'লে প্ৰেছ কনফাৰেন্সত দিল্লীত 4 জুন তাৰিখে সেই সমস্ত কথাখিনি কোনো তথ্যৰ ভিত্তিত নহয় সমস্ত কথাখিনি মিছা কথা আৰু এইটো খুব ধুনীয়াকৈ কোৱা হৈ গৈছে যে পিটিশ্যনখনত যে যিটো জে চি বি ইণ্ডাষ্ট্ৰিজে পি পি কিটৰ ঠিকাৰ কথা কৈছে জে চি বি ইণ্ডাষ্ট্ৰিজে কোনো ধৰণৰ ঠিকাৰ বা টেণ্ডাৰত পাৰ্টিচিপেট কৰা নাছিলে লগত এইটোও কৈছে যে জে চি বি ইণ্ডাষ্ট্ৰিজে কোনো ধৰণৰ পইচাও লোৱা নাছিলে এন এইচ এমৰ পৰা আৰু কোনো ধৰণৰ তেওঁলোকে ঠিকাৰ কাৰণে আবেদন জনোৱা নাছিলে। সেইখিনি সময়ত জে চি বি ইণ্ডাষ্ট্ৰিজে অকল প্ৰায় 1500টা পি পি ই কিট এজ এ চি এছ আৰ এক্টিভিটি চি এছ আৰ মানে কৰ্পৰেট ছ'চিয়েল ৰেছপনচিবিলিটি আধাৰত অসমৰ যিটো নেশ্যনেল হেলথ মিছন আছে তেওঁলোকক সেইটো ডনেশ্যন দিছিলে আৰু সেই সমস্ত কথাখিনি লুকঠাক কৰি পেলাই মনীষ সিসোদিয়া ডাঙৰীয়াই মুখ্যমন্ত্ৰী তথা মুখ্যমন্ত্ৰীৰ পৰিয়ালৰ ৱাইফৰ নিজৰ যিটো কোম্পানী আছে কোম্পানীৰ ওপৰত বিভিন্ন অভিযোগ দিছে সেই অভিযোগৰ এটা কথাও সঁচা নহয় তাতে কোনো ধৰণৰ এটা পইচা টকাৰ লেনদেন হোৱা নাই এই কথাবোৰ কৈ পেলাই কেছটো দাখিল কৰিছে। এই কেছটো যোৱাকালি আমি দাখিল কৰাৰ পিছত কেছটো ৰেজিষ্টাৰ হ'ল চি আৰ কেছ নাম্বাৰ 81/2022 অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ভাৰ্চেছ মনীষ সিসোদিয়া দিল্লীৰ আৰু কেছটোৰ চি জি এম ডাঙৰীয়াই অৰ্ডাৰ কৰিছে যে অহা 22 তাৰিখে মাননীয় মুখ্যমন্ত্ৰীয়ে তেওঁৰ ইনিচিয়েল ডিপজিশ্যনটো দিব পাৰিব বুলি অৰ্ডাৰ কৰিছে আৰু সেইমতে অসমৰ মাননীয় মুখ্যমন্ত্ৰীয়ে 22 তাৰিখে গৈ পেলাই কোৰ্টত তেওঁ যিখিনি ক'বলগীয়া কথা আছে যিখিনি কথা তেওঁ অলৰেডি পিটিশ্যনত কৈছে সেইখিনি কথা তেওঁ নিজে তাতে প্ৰেজেণ্ট থাকি পেলাই কথাখিনি ক'বলৈ ইনিচিয়েল ডিপজিশ্যন বুলি কয় সেইটো কৰাৰ ডেট ফিক্স কৰিছে। আৰু মই এইটোও ক'ব খোজোঁ যদি এই কথাখিনি আমি প্ৰমাণ কৰি দিব পাৰোঁ যে মনীষ সিসোদিয়া ডাঙৰীয়াই কোনো ধৰণৰ প্ৰমাণ নথকাকৈ কোনো ধৰণৰ তথ্য ভিত্তিত নথকাকৈ যিখিনি অভিযোগ কৰিলে সেইখিনি কথা যদি আমি প্ৰমাণ কৰিব পাৰোঁ আই পি চি 499, 500 and 501 ছেকশ্যনৰ ধাৰা 2 বছৰৰ পৰ্যন্ত সশ্ৰম কাৰাদণ্ড